So, once again, welcome back to my channel, Tech Has Nijan. I am going to go to the house. So guys, I hear the যে Dimpu দাই ভাখন দিছিল কিবা মাইকৰ আগত তো এটো কানে ডিসটারব নেদিও এতিয়া নামাটো গুটেখিনি হোৱাৰ পিছত কিবা এটা ট্রাই কৰিম মাতিব কাৰণে মই ভাবো যে So yeah, Dimpu dak aru lok palu punor mur channel aru Dimpu dak anilu bhalo kichu ate ailu yat ei ekhon borona jonno hoisil Bhawanipur ancholik chatro anta torofor pora to tat amuk matisil bahut bahut dhonnobad Bhawanipur ancholik chatro anta aru logote aji jibilak lola suali khatire utinno hoisil hetok he dile samman dile mohori bolo pai thank you বহুত ডিসটারব দিছে ন লগান ফটো সেটৰ কাৰণে না হেতু হৈয়ে আৰু সেলফিৰ কাৰণে হৈয়ে যায় ডাঙৰ হৈ গৈছে 1 মিলিয়ন আৰু কম গৈছিল আছে মই ভালকে দিব পৰা নাছিল নাই নাই বহুত
মানে সেলফি সেলফি উঠলে ভাল লাগে এটা এটাকে কিন্তু বহুত হেই হলি এটা হেসি আহে ন উপায় নাই আৰু ন ভালগিলা হেৰি হয় সো বহুত ভাল লাগিল আজি ডিম্পুদাক লগ পাইও আৰু এবাৰ পাইছিল তেতিয়া আমাৰ 200 না কি সাবস্ক্রাইব আছে ডিম্পুদা বহুত কিনে হেল্প কৰিলে আজি মই 6000 কৰি পাবা নে হেৰি হলো থ্যাংক ইউ থ্যাংক ইউ ভাল লাগিছে মোৰ আৰু ডিম্পুদাৰ 1 মিলিয়ন ৰা মিলি গৈছে থ্যাংক ইউ থ্যাংক ইউ সো বহুত বেছি ভাল লাগিলে ভিডিওটো কমপ্লিট কিনে চাও আৰু ৰাস্তা ৰাস্তা শট দেখাম তাৰপিছত বাই বাই সো গাইজ ডিম্পুদাৰ বাইকখন বাহিৰতে আছিল কাৰণে দেখাই দিছোঁ আৰু গোপ্ৰ চাওকচোন মানে গোপ্ৰৰ যোনবিলাক ষ্টিকাৰ ষ্টিকাৰ লগাই একদম বেলেগ মডিফাই কৰি দিছে বাইকখন আৰু পিছফালে গোটেইখিনি খালি নাম্বাৰ বাইকখন নেদেখাওঁ বাইকখন চাই সো ডিম্পুদাক মানে ইমানখিনি হেঁচা ঠেলা কৰিছিল তাতে মানে কলেজৰ এইখিনিত সো তাক আনি কিনে মনে মনে আনি এখন ৰঙা গাড়ীত আনি অলিম্পিকাত লৈ আনিলে ভৱানীপুৰৰ সো অলিম্পিকাতে আছে এতিয়া তথাপি বহুতখিনি মানুহ আহি পাইছে ইয়াতে চাবৰ কাৰণে ডিম্পুদা আছে ভিতৰত আমি ভিতৰত গৈ কিনে আহিলোঁ তো আজির কারণে এইখিনিয়ে যদি ভিডিওটা ভালো লাগে লাইক সাবস্ক্রাইব করবো না করবো টিল দেন বাই বাই টেক কেয়ার আর জয় আই অসম।